নমস্কাৰ ড্ৰিমছ বেকাৰলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই আপোনালোকক এটা হাৰ্ট শ্বেপৰ কেকৰ ডেকোৰেশ্যন দেখুৱাম ছবিটো চাই নিশ্চয় আপোনালোকে গমেই পাই গৈছে গতিকে কেকটো ইমান একো টান নহয় কেকটো বহুত সহজ আপোনালোকে অকণমান ট্ৰাই কৰিলে কেকটো বনাব পাৰিব গতিকে আহক আপোনালোক সকলোৱে চাওক মই কেকটো কেনেকৈ বনালোঁ পোনপ্ৰথমে মই এটা হাৰ্ট শ্বেপৰ কেক বেক কৰি লৈছোঁ এই কেকটো মই কেনেকৈ বেক কৰিলোঁ সেইটো যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব যাতে মই যেতিয়াই নেক্সট ভিডিঅ'টো আপলোড কৰিম তেতিয়া আপোনালোকে লগে লগে ইয়াৰ আপডেট পাই যাব এতিয়া মই কেকটো আনমল কৰি তাক কাটাৰেৰে তিনিটা স্লাইচ কৰি লৈছোঁ তাৰপিছত টাৰ্ণ টেবুলৰ ওপৰত কাটি থোৱা এটা স্লাইচ লৈছোঁ আৰু তাৰ ওপৰত স্পেচুলাৰে প্ৰয়োজনীয় পৰিমাণৰ ক্ৰীম দিছোঁ আৰু এতিয়া পেলেট নাইফৰ সহায়ত গোটেই ক্ৰীমখিনি সমানে চাৰিওফালে স্প্ৰেড কৰি দিছোঁ এই স্পেচুলা আৰু পেলেট নাইফ আপোনালোকে যিকোনো বেকাৰী শ্বপত অতি সহজে পাই যাব এতিয়া বাকী থকা স্লাইচকেইটাও আগৰ নিচিনাকৈ ক্ৰীম ফিলিং কৰি ল'লোঁ এতিয়া তাৰ ওপৰত মই ফাইনেল কোট কৰিম অকণমান লাহে লাহে এই কামখিনি কৰিব লাগে কাৰণ ফিনিচিং এইটো ফাইনেল ফিনিচিং হ'ব আৰু ফাইনেল ফিনিচিংটো ধুনীয়া হ'লে ভাল লাগে কেকটো দেখিবৰ কাৰণে এতিয়া আমাৰ কেকটোৰ ফাইনেল কোটটো হৈ গ'ল তাৰপিছত মই এখন ষ্টিলৰ স্ক্ৰেপাৰৰ সহায়ত কেকটোৰ ছাইডত এপ্ৰক্স 45 ডিগ্ৰী এংগল আৰু 2 to 3 চেণ্টিমিটাৰ ডিষ্টেঞ্চত ইমপ্ৰেশ্যন দি গৈছোঁ এই ইমপ্ৰেশ্যনটো এতিয়া ভালকৈ স্পষ্ট হোৱা নাই কিন্তু কেকটো বনাই হোৱাৰ পিছত আপোনালোকে খুব ধুনীয়াকৈ দেখি পাব এই ডিজাইনটোক ডায়মণ্ড ডিজাইন বুলি কোৱা হয় এয়া চাওক ইমান ধুনীয়া দেখিলে এতিয়া ইমপ্ৰেশ্যনবোৰৰ ইণ্টাৰছেকশ্যনবোৰত চিলভাৰ বল লগাই দিছোঁ আৰু ৰেড কালাৰৰ ৰিবন ইয়াত দেখুৱাই থকা ধৰণে চাৰিওফালে লগাই দিম এতিয়া মই ইয়াৰ ওপৰত আগতে বনাই থোৱা ৰ'জ কেইপা প্লেচ কৰি দিম এই ৰ'জ কেইপা কেনেকৈ বনাব লাগে সেইটো মই আপোনালোকক দেখাম ইয়াৰ পিছৰ ভিডিঅ'ত এতিয়া মই কাষত দেখুওৱা নজলটোৰে হোৱাইট কালাৰ ৰেড কালাৰৰ সৰু সৰু ফ্ল'ৰেল ডিজাইনখিনি দিম তাৰপিছত মই আকৌ চিলভাৰ বল গোলাপ কেইপাহৰ মাজত ধুনীয়াকৈ দি দিম এতিয়া মোৰ নেক্সট কাম হৈছে নাম লিখা আৰু মই নাম নৰ্মেল ব্ৰাছেৰে লিখোঁ এইটো ব্ৰাছ আপোনালোকে যিকোনো বুক শ্বপতে বা এনেকুৱা কালাৰ পোৱা দোকানতে পাই যাব 0 নম্বৰ আৰু কালাৰটো হৈছে ব্লেক ফুড কালাৰ এইটো কেকৰ অৰ্ডাৰ দিছিলে হিমাক্ষী মেধিয়ে তেওঁৰ মৰমৰ বান্ধৱী দৰ্শনালে গতিকে এই ভিডিঅ'টোৰ জৰিয়তে মই দৰ্শনাক বাৰ্থডে উইচ কৰিছোঁ হেপী বাৰ্থডে দৰ্শনা আৰু মই লগতে উইচ কৰিছোঁ আগন্তুক বছৰবোৰ যাতে তোমাৰ সময় হয় এতিয়া মোৰ নাম লিখি হৈ গ'ল আৰু এই নামখিনি মই কেক বৰ্ডৰ ওপৰত প্লেচ কৰি দিম ৱাও আমাৰ কেক ৰেডি হৈ গ'ল খুব ধুনীয়া লাগিছে নহয়নে বাৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই